নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মোৰ দোকানলৈ এজন ভাইটি আহিল ছাত্ৰ বুলিয়ে ক'ব লাগিব তেওঁ পঢ়ি আছে তেওঁ মানে এটা সাপ উদ্ধাৰ কৰি লাগে ক'ৰবাত গ্ৰুপ পাই আছিলে তেওঁ উদ্ধাৰ কৰি পেলাই লৈ আহিলে যুৱকজনৰ লগত কিছু কথা পাতিম আৰু সাপটোও দেখুৱাবলৈ আপোনালোকক যত্ন কৰিম বাবু তোমাৰ নামটো জনোৱা তোমাৰ ঘৰ চুবিন ন তুমি এইটো ক'ত ধৰি লাগিব প্ৰজাতিৰ সাপ ধৰিলা বুলি কয় তুমি সাপ ধৰা ক'ৰবাত ককীখনো লৈছা ন বাবু ঠিক আছে এইডাল আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ এতিয়া সাপ ৰেস্কিউ কৰা এইডালো আনিছে অবিষাক্ত ন ভয় নকৰে সঁচাকৈ মানিব লাগিব দেই সঁচাকৈ দেই ক'ত ঘাইলি হ'ল বাৰু এই কঞ্চাওক আপোনালোকক ধুনীয়াকৈ দেখুৱাবলৈ যত্ন কৰা বাবু এইকণত ঘাইলি হ'ল একো নকৰে ন বাবু একো নকৰে আৰু সঁচাকৈ যুৱকজনক এটা ধন্যবাদো দিব লাগিব তেওঁ পঢ়ি আছে যদিও সাপ ৰেচকিউ কৰি কি কৰিবা বাবু এতিয়া তুমি দেখুৱাইছেতো অঁ দেখা দেখুৱাই যে কিবা এতিয়া ট্ৰিটমেণ্ট চলি আৰু ঘৰত তাৰপিছত আমি নিৰাপদ চাফা এৰি দিব লাগিব মানুহ অকণ দূৰৰ পৰা মানুহৰ ঘৰৰ পৰা দূৰত এৰি দিয়া হ'ব এতিয়া সেই জেগাখনত কিবা লগোৱা হ'ব ন বাবু খালি বা কিবা এফিচেপ্টিক লগোৱা হ'ব মানে আৰু আমি যে কওঁে পিছ পিনৰ পৰাই দিয়া বুলি কয় হয়নে বাৰু মানুহৰ মাজত ভুল ধাৰণা যে সাপে গাখীৰ খায় বুলি কয় আৰু গোন্ধ খাপ যে নেজেদি মাৰে বুলি কয় কোনো ধৰণৰ খাপে গাখীৰ খাব নোৱাৰে কাৰণ আমাৰ মানুহৰ যে জীৱাটো মানুহৰ জীৱাটো চেপেটা থাকে সেইকাৰণে চেপেটা থাকে কাৰণে গাখীৰটো মানে এনে খাব পাৰে খাপৰ জীৱা মানে ফাটা টাইপ সেইকাৰণে সাপে গাখীৰটো খৰিব নোৱাৰে আৰু খাপৰ জীৱাটো মানে সাপে গাখীৰ খালে তাত নিমনীয়া হৈ সি মৰি যাব জ্বৰ হৈ মৰি যায়

সঁচাকৈ বাবুক এটা ধন্যবাদ দিব লাগিব তেওঁ ইমান সৰু ল'ৰা হয় হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ পঢ়ি হাফ ৰেষ্টটো কৰি নিৰাপদ স্থানত গৈ পেলাই এৰি থৈ আহে সঁচাকৈ ধন্যবাদ দিব লাগিব দেই বাবু এটা তোমাক আৰু তুমিও সৌৰভ কৰ্কাকতি ছাৰে যে ধৰে কিবা ক'বানে সৌৰভ কৰ্কটী ছাৰৰ মানে বহুখিনি অৱদান আছে সেইকাৰণে

সঁচাকে বয়সত বহুত কম ভাইটিজনে বিনাশ বৰাই ধুনীয়া কাম কৰি আছে বিষাক্ত অবিষাক্ত দুইটা সাপে ধৰিবলৈ যত্ন কৰে যত্ন কৰি ৰেস্কিউ কৰি এৰি দিয়ে ফোন নম্বৰটো দি দিম আপোনালোকৰ যদি ঘৰত লৈ নামাৰিব এতিয়া জালৰ ছিজন জাল পাতোতে বহুত সাপ বিষাক্ত সাপো মৰি গৈছে ন বাবু সেইটো কৰিব নালাগে সেইকাৰণে জালখন পাতি থ'লে খাপটো মৰিবলৈ নিদিবচোন বাবুক ফোন কৰি দিলা বাবু আহিবানে তুমি সেইকাৰণে আপোনালোকক দেখুৱাবলৈ আজি যত্ন কৰিলোঁ মোৰ দোকানত বাবু আহক এই সাপটো বিষাক্ত নহয় ন বাবুনাছ এটা ল'লে হয় আৰু ইয়ে দংশন কৰে ন বাবুন কৰে ন সঁচাকে তোমাক এটা ধন্যবাদ দিব লাগিব তুমি যে এনেকুৱা মানে সাহ কৰিছা এনেকুৱা খেল কৰিছা সঁচাকৈ চুইয়ে ভাল লাগে মই বাবুৰ কাষতে চুইছোঁ আকৌ দেই সঁচাকৈ নামাৰিব সেইকাৰণে আপোনালোকেও জাল পাতি যে আপোনালোকে তেনেকুৱা নকৰি পিনে আপোনালোকে হস্পিটেললৈ যাব কিবা এটা চাহ হ'লে তাকে দেখুৱাই গ'লোঁ চাই যাওঁ তাকে ধন্যবাদ